দেউতার বহুত কষ্ট হয়, আমি বহুত দুখীয়া ঘৰৰ মানুহ, দুবেলা দুমুঠি খাবলৈ আমাৰ কষ্ট হয়, দেউতাৰ বহুত কষ্ট হয়, আমি বহুত দুখীয়া ঘৰৰ হয়, তাৰ বাবে একদম 200-300 হয় কেতিয়াবা কেতিয়াবা নহয়। জীৱন সংগ্ৰামৰ এখন জীয়া ছবি, এগৰাকী কিশোৰীৰ কঠোৰ জীৱন যাত্ৰা। পাচলি ব্যৱসায় কৰা পিতৃক সহায়ৰ বাবে কন্যাই বাছি লৈছে এক ব্যতিক্ৰমী পন্থা, নাম তাইৰ পূজা কলিতা। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোক অকলে পোহপাল দিব নোৱাৰে পূজাৰ দেউতাকে। দেউতাকক অলপমান সহায়ৰ উদ্দেশ্যে ইৰিক্সা চলাবলৈ ললে সোণাপুৰৰ পূজাই। ৰাজপথত পাচলি বিক্ৰী কৰি সাঁচতীয়া ধনেৰে পিতৃয়ে ক্ৰয় কৰি দিছিল ইৰিক্সাখন। আৰু এনেদৰেই দিনটোৰ বাবে ইৰিক্সাখন লৈ ওলাই যায় পূজা। দৈনিক যাত্ৰী কঢ়িয়াই ঘটে দুপইচামান। জীৱনক বুজাৰ আগতেই জীৱন যুদ্ধত অৱতীৰ্ণ হৈছে পূজা। লাহে লাহে পূজাই দৃষ্টি আকৰ্ষণ কৰিছে বিভিন্নজনৰ। পূজা এতিয়া আন 10 জনৰ বাবে প্ৰশংসা আৰু আদৰ্শৰ পাত্ৰ। মানে তই প্ৰথমবাৰৰ কাৰণে ওলাইছে আমাৰ গাঁৱত এনেকৈ, তাৰ কাৰণে বহুত ভাল লাগিছে। তাক দেখা পাই হয়তো বহুত ছোৱালী এনেকৈ বেকাৰ আছে, এনেকৈ ওলাই আহিব, ঘৰৰ অকণমান হ'লেও ঘৰৰ মানুহে পৰিয়াল চলোৱাৰ কাৰণে অলপ হ'লেও মানে সহায় পাব। বহুত ছোৱালীয়ে লাজ কৰে, কিন্তু তাই লাজ নকৰাকৈ ধুনীয়াকৈ ওলাই আহিছে। ধৰ আজি আমি এনেকৈ আছোঁ, কাইলৈ কিজানিবা তাৰ সাহতে আমিও ওলাব পাৰোঁ। সেইটো কাৰণে বহুত ভাল লাগিছে আৰু প্ৰথমবাৰৰ কাৰণে ওলাইছে। সোণাপুৰৰ পৰা অজয় তালুকদাৰ, ৰিপৰ্ট টাইম 8। দেউতাৰ বহুত কষ্ট হয়, আমি বহুত দুখীয়া ঘৰৰ হয়, তাৰ বাবে একদম 200-300 হয় কেতিয়াবা কেতিয়াবা নহয়। মানে তই প্ৰথমবাৰৰ কাৰণে ওলাইছে আমাৰ গাঁৱত এনেকৈ, তাৰ কাৰণে বহুত ভাল লাগিছে। তাক দেখা পাই হয়তো বহুত ছোৱালী এনেকৈ বেকাৰ আছে, এনেকৈ ওলাই আহিব, ঘৰৰ অকণমান হ'লেও ঘৰৰ মানুহে পৰিয়াল চলোৱাৰ কাৰণে অলপ হ'লেও মানে সহায় পাব। বহুত ছোৱালীয়ে লাজ কৰে, কিন্তু তাই লাজ নকৰাকৈ ধুনীয়াকৈ ওলাই আহিছে। ধৰ আজি আমি এনেকৈ আছোঁ, কাইলৈ কিজানিবা তাৰ সাহতে আমিও ওলাব পাৰোঁ। সেইটো কাৰণে বহুত ভাল লাগিছে আৰু প্ৰথমবাৰৰ কাৰণে ওলাইছে।